শান্তি হোক আর রোগ ব্যাধি নহক বুঝলি নে এই পূজা আমার পথারত কুপৌরা বেমার আজার পথারত ধাননি নোহোৱাৰ কাৰণে আমি পূজা পাতা হৈছে। বন্ধুবান্ধীসকল পুনৰ স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ অন্য এক ভিডিঅ'লৈ। আজি আমি উপস্থিত আছোঁ ডিমৰিয়া অঞ্চলৰ ক্ষেত্ৰীৰ বেঙেনাবাৰী গাঁৱৰ শিৱ মন্দিৰত। আজি শাওণ মাহৰ চতুৰ্থ সোমবাৰ উপলক্ষে গাঁৱৰ ৰাইজে মিলি পেলাই আমাৰ শিৱ মন্দিৰত ইয়াত পূজা অৰ্চনা অলপ কৰিছে। সেই পূজা ভাগ কেনেকৈ কৰিছে আহকচোন আমি জানো। ভিডিঅ'টো জানিবলৈ আপোনালোকে শেষলৈকে চাব আৰু লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এতিয়া আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ॐ जय गणेश जय गणेश जय गणेश देव माता श्री पार्वती पिता माजी কি কি আয়োজন কৰিছে পাকঘৰত আমি জানো আহকচোন। তাৰপিছত সেই আমাৰ আছে খিচাৰী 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 আৰু আমাৰ এয়া আৰু ভাজি হৈ আছে এয়া ভাজি ভাজি এইটো চব্জি আমাৰ ভাজি আমাৰ আছে এইটো আমাৰ পটল বান্ধাকবি ৰঙালাও আলু সেয়াতে চব্জি আৰু পনীৰো দিয়া হৈছে ইয়াতে মানে ভয় আছে। আহকচোন এইবাৰ আমি মন্দিৰৰ মণিকূটৰ পূজাৰীৰ পৰা কিছু কথা জানো। আজি যে এই পূজাখন পতা হৈছে কি উপলক্ষে পতা হৈছে অলপ জনাব নেকি আপুনি? এইটো আমাৰ শান্তি হওক আৰু ৰোগ ব্যাধি নহওক বুলিয়ে নে এই পূজা আমাৰ পথাৰত কুপৌৰা বেমাৰ আজাৰ পথাৰত ধাননি নোহোৱাৰ কাৰণে আমি পূজা পাতোঁ। মন্দিৰত আপোনাৰ ভক্তৰ কিমান সমাগম হয় অলপ জনাব নেকি? এইটো আৰু সদায় দিনে সমাগমেই হৈ থাকে হয় ইয়াত কমেও 50 জন তো হয় একদিন হয় পূজা পড়া হলে বেশি বেশি হয়েছে পূজা আজি আছে আজি তো এক দেড় সমাগম ভক্ত হয়ে আসে। ওম দেব শান্তি শান্তি পৃথিবী শান্তি লাভ শান্তি লোকদায় শান্তি বনসদায় শান্তি শান্তি দেবা শান্তি সমাজ শান্তি এদি হেলমদি রাজা ধর্মানন্দ মহাবল চন্দ্রমাচি মাচল মাচল সদাস্তু বৈকুণ্ঠ সদা দর্শন কে শুভম সদা প্রাপ্তি দেবলোকে সদা জীবি সদা সুখী।
বৰ্তমান মন্দিৰ প্ৰাংগণৰ ভিতৰত মা প্ৰসাদ বিতৰণ আৰম্ভ হৈছে। ভিডিওটো চাই কেনেকুৱা পালে আমাক কমেণ্ট কৰি জনাব আৰু শ্বেয়াৰ কৰি দিব। ধন্যবাদ।